এভরিওয়ান মোর আনেটা ব্লগলে আপনাদের স্বাগতম জানাইছো আর আজি 9 অক্টোবর আজি মই যাব লাইছো তিনসুকিয়া অলপ হুনকালে লাইছো কারণ দিনটো লাগিব তাত কারণ আজি মই যাব লাইছো মোর থামনেটো দেখি আপনাদের নিশ্চয় গমে পাবো হে কয়ে দিছো আর যে মই যাব লাইছো হেয়ার স্ট্রেট করবর কারণে চুলিখিনি মোর বহুত পাতলা কিন্তু তথাপিও মোর এটা মনত আশা পুহি রাখিছিল চুলিখিনি স্ট্রেট করিম তো আজি ফাইনালি মোৰ আশাটো আজি পূৰণ হ'বলৈ গৈ আছে তো আজি মই গৈ আছোঁ হেয়াৰ ষ্টেট কৰিবৰ কাৰণে মই নিজেও পাৰ্লাৰ শিকি থৈছোঁ আৰু তো ভাবিছোঁ সেইবাবে লগৰ এজনী তিনিচুকীয়াত পাৰ্লাৰ আছে ভাবিছোঁ তাই পাৰ্লাৰতে গৈ ষ্টেট কৰি আহোঁ আৰু এক্সট্ৰা বজাৰো কৰিব আছে দুইটা কামে একেলগতে হ'ব তো সেয়া এতিয়া গৈ আহোঁ তিনিচুকীয়া আৰু আপোনালোকে চাই দিব মোৰ ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই বহুত ভাল পাব আৰু প্ৰথমৰ পৰা শেষলৈকে মোৰ ভিডিঅ'টো চাব মই তাত গৈ লগৰ এজনী পাৰ্লাৰত গৈ কেনেদৰে হেয়ার স্ট্রেট করো আপনাদেরকেও গম পাব আর তাহলে এটা আমি গিয়ে থাকো ব্লগ তাহলে এটা তিনিচুকীয়াতে গিয়ে আপনার নহয় নহয় মাঝে মাঝে কিবা কিবি দেখাই যাম বারু তাহলে এটা ব্লগ যাত্রা আরম্ভ করো এটা মই ডুমডুমাতে তিনিচুকীয়া মেট্রিকত বহি আছো প্যাসেঞ্জার কোনোই নাই এতিয়ালৈকে সকলে বহি আছো হাই এভরিওয়ান তিনিচুকীয়া পালোহি লগৰজনী পাৰ্লাৰত আৰু এয়া মোৰ ফ্ৰেণ্ড গীতা তাই পাৰ্লাৰতে আহিছোঁ আৰু এইফালে পাৰ্লাৰখন দেখাই দিছোঁ অলপ সেইফালে গীতাৰ হেল্পাৰ আছে আৰু ক্লাছ কৰি আছে দুজনী মানে তেওঁলোকো আহিছে তো এতিয়া মোৰ ষ্টাৰ্ট কৰিব লাগে ষ্টেটৰ কাৰণে তো আপোনালোকে চাই থাকিব ভিডিঅ'টো ভালদৰে আৰু আহিব পাৰিব তাই ওচৰলৈ আর এইখিনি কয় কলেজ রোড গেলাপুখুরি কংগ্রেস ভবনের ওসরতে হয় আর পার্লারখনের নাম সুস্মিতা সুষমা বিউটি পার্লার আপনাদের আহিব আর এটি আর মূলে আপনার দেখাই দিছো পার্লারখন সকলো আহিব পৰাকৈ মই তো ইমান দূৰ পৰা অফাৰ দিয়া আছে পূজা অফাৰ আপোনালোকে আহক সোনকালে আৰু মই ডুমডুমাৰ পৰা ইয়াত আহি গৈছোহি তাইৰ ওচৰত আৰু আপোনালোকে যদি ওচৰৰ পাজৰে কোনোবা চাই আছে তেনেহ'লে আহিব তাইৰ পাৰ্লাৰলৈ চ' তেনেহ'লে এতিয়া মই লাগি যাওঁ আৰু আপোনালোকে চাই থাকক মই কেনেকুৱা ধৰণে কেনেকৈ কৰোঁ আজি মোৰ ষ্টেট কেনেকুৱা কৰি দিয়ে গীতাই আহিব নিশ্চয় আমাৰ কাম ভাল পাব আপোনালোকে হেল্ল' গাইছ এতিয়া মোৰ চুলিখিনি ভালদৰে ফণিয়াই লৈছে কাৰণ ইমান দূৰৰ পৰা যোৱা য'ত লাগি আছে এনেই চুলিখিনি মই ধুইয়ে গৈছোঁ বাৰু তো এতিয়া ভালদৰে হেৰি কৰি প্ৰথমে আগখিনি কাটি ল'ব কিছুমান মোৰ ফাটি গৈছে চুলি আগ কাটি কিনি তাৰপিছতে হেৰি ক্ৰীম লগাব এতিয়া ফার্স্ট ক্রিমটো লগাবৰ কাৰণে চুলিখিনি দুপাৰ্ট কৰি লোৱা হৈছে তাৰপিছত চুলিখিনি ক্লিপ লগাই দিয়া হ'ব তাৰপৰা অলপ অলপকৈ ক্রিমটো লগোৱা হ'ব আৰু আপোনালোকক মই দেখাই যাম আপোনালোকে চাই যাওক ভিডিঅ'টো তেতিয়া গম পাব ষ্টেটৰ 2999 অনলাইন
বাকি বিলাকো দিয়া হৈছে অফার তেনে কি আৰু ওয়েবসাইট চালে গম পাব এয়া আমাৰ যে হেয়ার ওয়াশ হৈ গ'ল ইয়াৰ পিছত আমি ড্রায়াৰ উজাম এইবাৰ ষ্টেপনাৰ মৰা হৈছে এয়া ষ্টেপনাৰ মৰা আৰম্ভ কৰা হ'ল ভাল লাগিছে কক এই আমাৰ বাইদেউ আজি ষ্টেট কৰিছে চুলি হিৰোইন নিচিনা লাগিছে আজি আমাৰ ঘূৰি দিয়ক ঘূৰি হেল্ল' গাইজ আৰু এতিয়া যাব ওলাইছোঁ ঘৰলৈ কমপ্লিট হৈ গ'ল চবৰে নোৱাৰি নহয় অলপ চুৰি পাইছিলোঁ তো এয়া কেনেকুৱা লাগিছে দেখাইছিলোঁ আপোনালোকক আৰু আপোনালোকে যদি মোৰ হেয়াৰ ষ্টেপটো ধুনীয়া দেখিছে লাইক এটা কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছ আছে যদি ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাই আছে আপোনালোকক মই একেবাৰে ঘৰত গৈ আৰু ইহঁতৰ পৰা এতিয়া মই বিদায় লওঁ গীতাহঁতক আৰু গীতা কিবা সবাই ইয়াত আহিব মই এড্ৰেছটো কৈ দিলোঁ আপোনালোকে আহিব ইয়াত ধুনীয়াকৈ ষ্টেণ্ড কৰি যাব আৰু চব অফাৰ দি আছে এতিয়া স্পা ফেচিয়েল হেয়াৰ ষ্টাইল স্মুথিং চব মানে অফাৰ দিছে পূজাৰ পৰা আৰু এইকেইদিনতে আপোনালোকে আহি যাওক অতি সোনকালে নহ'লে অফাৰটো নাথাকিব চ' এতিয়া গৈ থাকোঁ সকলোৰে পৰা বিদায় লৈ ময়ো একেবাৰে ঘামি মেলি একেবাৰে অৱস্থা নাই আৰু মানে ইহঁতে মোক এইবাৰ মানে লৰিবই দিয়া নাই আৰু সুষমা বাই বাই সুমিত্রা রেখা বাই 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 গীতা হ্যালো এভরিওয়ান কালি পালার পিছত আর মোৰ ভিডিও কৰা নহল কারণ তারপর অহার পিছত মোৰ কেনেকুৱা মোৰ বিষ অবস্থা বেয়া কালি কারণ দিনটো একো খোৱা নাই ঘৰতে দুটামান ভাত খাই গৈছিলোঁ দিনটো একো খোৱা নাই মাথা বিষৰ অৱস্থা বেয়া আহি আৰু মোৰ মানে যদিও ভালদৰে খোৱা নহয় তেনেহ'লে মূৰ বিষ হ'বই সেইটো মানে জনাজনী কথা আৰু তো আহিয়ে মই মানে কি হ'ল আহিয়ে ভাত বনাই ল'লোহি আৰু যেতিয়া ভাত খাইছোঁ তাৰপিছতে লাহেকৈ মাথা বিষ ভাল পাইছোঁ তথাপি আৰু গাটো বহুত বেয়া লাগি আছিলে সেইবাবে ভিডিঅ' নবনালোঁ আৰু আজি নেক্সট ডে' ভাবিছোঁ আজি মোৰ ভিডিঅ'টো কমপ্লিট কৰি দিওঁ আৰু আপোনালোকে মোৰ চুলিখিনি কেনেকুৱা দেখিছে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আকৌ এবাৰ কৈছোঁ যদি কোনোবাই হেয়াৰ স্পা
স্টেপ আৰু ফেসিয়াল স্মুথিং এবিলাক কৰিব বিচাৰে তেনেহলে এই কিনতে কোনোবা যদি ওচৰৰ মোৰ ভিডিও চাই আছে তেনেহলে তাত গৈ কৰিব পাৰে মই এড্ৰেছটো কৈ দিলোঁ কাৰণ এই কিনতে পূজা এই কিনতে থাকিব অফাৰটো আপোনালোকে সোনকালে যাওক আৰু অফাৰটো গ্ৰহণ কৰক তেনেহলে ভিডিওটো মই আৰু বৰ বেছি দীঘল নকৰোঁ গাইজ আকৌ লগ পাই আছোঁ মোৰ এটা নতুন ব্লগৰ সৈতে সকলোকে দুৰ্গা পূজাৰ আগতীয়াকৈ বহুত বহুত শুভেচ্ছা জনাই আকৌ লগ পাই আছোঁ মোৰ আন এটা নতুন ব্লগৰ সৈতে একেবাৰে পূজাতে আকৌ নতুনকৈ মই ভিডিঅ' বনাম তেতিয়া আকৌ আপোনালোকক লগ পাই আছোঁ আজিলৈ তেনেহ'লে আপোনালোকৰ পৰা মই বিদায় মাগিছোঁ বাই বাই।